স্বাগতম জনালোঁ। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ 10 মিনিটত ৰেডি হৈ যোৱা এটা বিশেষ ৰেচিপি, যিটো হৈছে স্প্ৰিং ৰোলৰ ৰেচিপি। আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব আৰু ঘৰত এবাৰ নিশ্চয় ট্ৰাই কৰি চাব। তেতিয়াহ'লে বলক আজিৰ এই ভিডিঅ'টো অকণমান স্কিপ নকৰাকৈ আৰম্ভ কৰোঁ। স্প্ৰিং ৰোল বনাবৰ বাবে মই এতিয়া এটা ডো ৰেডি কৰিব লৈছোঁ। ডো ৰেডি কৰিবৰ বাবে মই ইয়াতে 1 কাপ ময়দা লৈছোঁ, অকণমান নিমখ দিছোঁ, অকণমান ৰিফাইন অইল দি এইখিনি ভালদৰে সানি লৈছোঁ। এইখিনি এনেদৰে মিক্স কৰি লোৱাৰ পাছত মই ইয়াতে অকণমানকৈ পানী দি এটা চফ্ট ডো ৰেডি কৰি ল'ম। এয়া হৈ গ'ল চফ্ট ডো ৰেডি। এইখিনি মই এতিয়া আধা ঘণ্টাৰ বাবে ৰাখি থ'ম আৰু ষ্টাফিং ৰেডি কৰি ল'ম। ষ্টাফিঙৰ বাবে মই ইয়াতে 2টা বইল কৰা আলু লৈছোঁ, এটুকুৰা মজুৰেলা চিজ এনেদৰে পিঁয়াজ কৰি লৈছোঁ, এটা মিডিয়াম চাইজৰ পিঁয়াজ মিহিকৈ কাটি লৈছোঁ, অকণমান নৰসিংহ পাত লৈছোঁ আৰু আধা কাপ দৈ লৈছোঁ। এতিয়া মই বইল কৰা আলুকেইটা এই পিহনাখনৰ সহায়ত এনেদৰে পিহি লৈছোঁ, যাতে আলুখিনিৰ পৰা গোটাকৈ বাচি নাযায় আৰু এইখিনি ভালদৰে মিহি হৈ যায়। এতিয়া পিহি লোৱা আলুখিনিত মই দৈখিনি দি দিছোঁ, কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ, সোৱাদ অনুসৰি নিমখ, জলকীয়া গুড়ি আধা চামুচ আৰু জিৰা পাউডাৰ আধা চামুচ দিছোঁ আৰু এই নৰসিংহকেইডাল মই ভালদৰে ইয়াত মিহিকৈ কাটি দিছোঁ। এতিয়া ইয়াতে মজুৰেলা চিজখিনি দিছোঁ আৰু এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এয়া হৈ গ'ল ষ্টাফিং ৰেডি। এতিয়া এই ডোটো মই এনেদৰে সৰুকৈ ভাগ কৰি লৈছোঁ আৰু ৰুটিৰ দৰে বেলি লৈছোঁ। বেলি লৈ ইয়াৰ ছাইডকেইটা কাটি দিছোঁ আৰু ষ্টাফিং 2 চামুচ দি দিছোঁ। ইয়াৰ ওপৰত মই চিজখিনি দিছোঁ আৰু ৰুটিখনৰ ছাইডত মই এনেদৰে পানী লগাই লৈছোঁ, যাতে ৰোল বনাওঁতে এৰ খাই নাযায়। আৰু এনেদৰে পকাই লৈ মই ৰোল বনোৱাৰ ছেট দিছোঁ। এনেদৰে ছাইডকেইটা টিপি টিপি দিছোঁ, যাতে ফাট খাই নাযায়। এতিয়া এই ছাইডটো বেছি ওলাই থকাৰ বাবে মই ইয়াৰ এখন চাকুৰ সহায়ত মই এনেদৰে কাটি দিছোঁ। এয়া হৈ গ'ল। এনেদৰে মই গোটেইকেইটা ৰোল ৰেডি কৰি লৈছোঁ। এতিয়া মই এখন পেন পাতি লৈছোঁ আৰু গেছটো জ্বলাই লৈ ইয়াতে ৰিফাইন অইল দিছোঁ আৰু তেলখিনি মিডিয়াম গৰম হোৱালৈ ৰৈছোঁ। তেলখিনি মিডিয়াম গৰম হৈ গ'ল। মই ইয়াতে এতিয়া ৰোলকেইটা দি ভালদৰে ফ্ৰাই কৰি লৈছোঁ। গেছটো মই মিডিয়াম কৰি লৈছোঁ।
এনেদৰে এইখিনি গোল্ডেন ব্ৰাউন হোৱালৈকে মই ফ্ৰাই কৰি লৈছোঁ। এয়া এনেদৰে গোটেইকেইটা ৰোল মই এনেদৰে ফ্ৰাই কৰি ল'লোঁ। এয়া দেখিছে গোল্ডেন ব্ৰাউন হোৱালৈকে মই ফ্ৰাই কৰি ল'লোঁ। এয়া মোৰ ৰোল হৈ গ'ল ৰেডি। এতিয়া মই এইখিনি চচৰ সৈতে প্লেটিং কৰি লওঁ। এইটোৱে আছিল আজিৰ ৰেচিপি। আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে, আৰু যদিহে ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু মোৰ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আগলৈ আহিব লগা ভিডিঅ'বোৰৰ সৈতে আপোনালোক জড়িত হৈ থাকিব পাৰে। ভিডিঅ'টো শেষৰলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ।